নামঘৰ ৰোদ কাছলিৰ পুৱা বহিল সমাজৰ সভা উঠিল ধনীনাথ ব্ৰহ্মৰ গুৰুদেউ নাম ভকতৰ সমাহেৰে তুলিলে ধ্বনি প্ৰতিধ্বনি পৰিচিত হ'ল নাম লোৱা ঠাই স্থূল বৈকুণ্ঠ সঠিক ঠিকনা দিলে শংকৰ ভাস্কৰ শ্ৰীমন্ত পুৰুষে নামঘৰ ইক্ষু বুলিলে ৰসনাথ অনুভৱ নহয় ইক্ষুৰ সোৱাদ ৰামকৃষ্ণ বুলিলে সমস্ত সোৱাদ অনুভৱ দি ৰোমাঞ্চিত কৰে তনু মন এয়াই প্ৰকৃত নাম নামৰ সোৱাদ ভৰা জুতি লৈ ভকতে তোলে প্ৰসংগৰ জোৱাৰ মানস নিবিড় বীৰ উপাংগ উচ্চ জন্ম উপাধিবোৰ লোপ পেলাই সামাজিক সত্তাৰ চিনাকি দিয়া ভকত সংজ্ঞা সামূহিক জীৱনৰ মূল পৰিচয় এয়া নামঘৰ গুৱাপান জুৰিৰে দোষীক মানসিক দণ্ড দি ক্ষণিকতে জীয়াতো ভোগাই পুনৰ জীৱন শুদ্ধ কৰা এইখনেই সমাজৰ লোক আদালত নাম লগোৱা পাঠক নাট্য চৰিত্ৰৰ দায়িত্ব লৈ শিক্ষিত হোৱা এইখনেই সাক্ষৰ জ্ঞানৰ মূল আলয় সৰ্বস্তৰৰ লোকক শিক্ষিত কৰা এইখন একমাত্ৰ লোক মহাবিদ্যালয় ইয়াৰ ব্ৰিংহন বিদ্যালয়খনেই পুথিৰ প্ৰাণ প্ৰতিষ্ঠা কৰা সংৰক্ষণ কেন্দ্ৰ এইখনেই নৃত্য গীত ভাওনা স্থাপত্য ভাস্কৰ্য চৰ্চাৰ কলাভূমি এইখনেই দাস্যভাৱৰ আখৰা কৰি সমন্বয়ৰ বৰ ভাওনা পতা এইখনেই নাটঘৰ অৰ্থনৈতিক বুনিয়াদ গঢ়ি শিল্প সত্তাৰ পৰিচয় দিয়া শিল্পৰ কাৰেংঘৰো এইখনেই নৈতিক বৌদ্ধিক সাংস্কৃতিক তত্ত্বৰ সমষ্টি নামঘৰ অসমীয়া জাতীয় সত্তাৰ হৃদয় হৃদয়ৰ উমাল উম লৈ ডাঙৰ হোৱা সকলেই অসমীয়া হৃদয়ক সৰহৃদয়তাৰে ভাল পোৱা সকলো অসমীয়া এয়া নামঘৰ একেলগে নাম লোৱা ঠাই নামঘৰ।